নহৰু আচাৰ বনাইছোঁ। প্ৰথমৰখিনি আপোনালোকক দেখুওৱা নহ'ল, ইয়াত লৈছোঁ নহৰু। নহৰুখিনিত লৈছোঁ সৰিয়হ পাণ মছলা পাঁচফোৰণ আৰু ধনিয়া নিমখ মিঠাতেল জলকীয়া গুড়ি ইত্যাদি হালধি গুড়ি লৈ পেলাই মই নহৰুখিনি কেৰাহীত তেল গৰম কৰি মছলা দি একেলগে এনেদৰে দি দিছোঁ। দি কম জুইত অলপ সময় লৰাই থাকি, তেল এতিয়া মই বেছিকৈ দিয়া নাই, পিছত বটলত ভৰাওঁতে তেল গৰম কৰি ঠাণ্ডা কৰি ইয়াত দিম। ইয়াত আপোনালোকে ৰঙচুৱা হ'বৰ কাৰণে কাশ্মীৰী জলকীয়াৰ গুড়ি দিব পাৰে। এনেদৰে নহৰু আচাৰ প্ৰস্তুত কৰি বহুদিনলৈ সাঁচি ৰাখি খাব পাৰে, নহৰু শৰীৰৰ বাবে যথেষ্ট উপকাৰী। সেই নহৰু আচাৰ মই এনেদৰে প্ৰস্তুত কৰিছোঁ। প্ৰথমতে আপোনালোকে নহৰুখিনি সুন্দৰকৈ বাকলি গুচাই ল'ব, লৈ পাত্ৰ এটাত লৈ তাত জলকীয়া গুড়ি হালধি গুড়ি নিমখ পাঁচফোৰণ চফ ধনিয়া ইত্যাদি আধা গুড়ি কৰি সৰিয়হ গুড়ি কৰি লৈ চামুচ এখনত ভালদৰে মিহলাই কেৰাহী এখন গৰম কৰি তাত কেইটামান পাঁচফোৰণ দি ল'ব। দি নহৰুখিনি ঢালি দিব, দি লৰাই থাকিব। কিছু সময় লৰাই থকাৰ পিছত আপোনালোকে নমাই দিব। ইয়াত ৰংটো ৰঙচুৱা কৰিবৰ কাৰণে আপোনালোকে কাশ্মীৰী জলকীয়াৰ গুড়ি ব্যৱহাৰ কৰিব পাৰে, কৰি বহুদিনলৈ বটলত সাঁচি ৰাখিব পাৰিব। নহৰুখিনি মই এতিয়া তেল কমকৈ দিছোঁ কাৰণ মই তেলটো পিছত দিম ইয়াতে, আৰু তেলটো দিয়াৰ সময়ত মই বটলত ভৰাই উঠি তেলটো দিম। নহৰু তেলটো গৰম কৰি মই ঠাণ্ডা হ'বলৈ দিম, ঠাণ্ডা হ'লে সেই তেলটো বটলত ঢালি দিম আৰু ইয়াৰ ওপৰত অকণমান কাশ্মীৰী জলকীয়াৰ গুড়ি দিম, তেতিয়া কালাৰটো আহি যাব আৰু নহৰুৰ আচাৰ এনেদৰে প্ৰস্তুত হৈ গ'ল। নহৰু আচাৰ ৰেডি হৈ গ'ল, তেল দিলোঁ, কাশ্মীৰী জলকীয়াৰ গুড়ি দিলোঁ, এতিয়া এসপ্তাহমান ৰ'দালে খাব পৰা হৈ যাব।